গুৱাহাটী মহানগৰীত এটা ভয়ংকৰ বিত্তীয় প্ৰবঞ্চনাৰ ঘটনা আৰু তাৰ পাছতে চৰ্চাত আহি পৰিছে এটা বিশেষ ট্ৰেডিং প্লেটফৰ্ম। আৰু ট্ৰেডিং প্লেটফৰ্মটোৰ নাম ইতিমধ্যে আপোনালোকে জানিছেই, ডি বি ষ্টক ট্ৰেডিং নামৰ এটা যিটো আচলতে তেওঁলোকে প্ৰক্ৰিয়া চলাইছিল বা যিটো প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁলোকে বিনিয়োগ কৰিছিল বা বিনিয়োগকাৰীক সংযোগ কৰাইছিল, বৰ্তমান সময়ত সকলো বন্ধ হৈ গৈছে আৰু বিনিয়োগকাৰীসকলে বৰ্তমান ক্ষুব্ধ ৰূপত দীপাংকৰ বৰ্মনৰ ঘৰত আক্ৰমণাত্মক ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে। আৰু আমি বৰ্তমান উপস্থিত আছোঁ ৰেডিছন ব্লুৰ সমীপত থকা তেতেলিয়াৰ সেই বিশেষ ফ্লেটটোত, আচলতে অভিগুণা ৰেচিডেঞ্চিৰ সেই ফ্লেটটোত, আৰু যিটোত বৰ্তমান সময়ত দীপাংকৰ বৰ্মনৰ মাতৃ পিতৃয়ে বসবাস কৰি আহিছে। আৰু যেতিয়াৰ পৰা দীপাংকৰ বৰ্মন আচলতে অন্তৰ্ধান হৈছে বা তেওঁ আত্মগোপন কৰি আছে, তেতিয়াৰ পৰাই তেওঁলোকৰ জীৱনলৈ যেন এক দুৰ্বিষহ স্বপ্ন নামি আহিছে। আমি যদি অকণমান ভিতৰলৈ সোমাই যাবলৈ চেষ্টা কৰিম, আমি যদি ঘৰটো দেখুৱাবলৈ চেষ্টা কৰোঁ তেন্তে দেখিবলৈ পাব ইয়াত বিভিন্ন ধৰণৰ মদৰ বটল, চিগাৰেটৰ মুহা তথা তেওঁলোকৰ ঘৰৰ মানুহে ব্যৱহাৰ নকৰাকৈ কিছুমান আচবাব বৰ্তমান আমি দেখুৱাইছোঁ। এনেধৰণে বিভিন্ন আচবাব পৰি ৰৈছে বা বিভিন্ন সামগ্ৰী পৰি ৰৈছে যিসমূহ কিন্তু তেওঁলোকৰ মাতৃ পিতৃয়ে বৰ্তমান সময়ত ব্যৱহাৰ কৰা নাই। সেই যিসমূহ বিনিয়োগকাৰী আছিল, বিনিয়োগকাৰীসকল যেন বৰ্তমান সময়ত অসুৰলৈ পৰ্যবেক্ষিত হৈছে বা তেওঁলোকে অতি ক্ষুব্ধ হৈ পৰিছে, যাৰ ফলত তেওঁলোকৰ ঘৰৰ প্ৰতি বৰ্তমান সময়ত ভাবুকি নামি অহা দেখিবলৈ পোৱা গৈছে। আমি পোনে পোনে এটা ৰুম দেখুৱাম, তেওঁলোকৰ যিটো শোৱনি কোঠা আছিল, শোৱনি কোঠাটো দেখুৱাবলৈ কিছু আংশিক পৰিমাণে চেষ্টা কৰিম যে শোৱনি কোঠাটোৰ বৰ্তমান সময়ত অৱস্থা কি, তেওঁলোকৰ যিসমূহ মাতৃ পিতৃৰ আচলতে যিসমূহ আচবাব আছিল, তেওঁলোকৰ ব্যৱহাৰৰ যিসমূহ সামগ্ৰী আছিল, সকলো বৰ্তমান সময়ত লুটপাত কৰি লৈ যোৱা দেখিবলৈ পোৱা গৈছে। কাঁহী বাতি নাই ঘৰখনত, যিসকল সোণৰ গহনা আছিল, কাণফুলি, খাৰু, মাদুলি সকলো লৈ যোৱা দেখিবলৈ পোৱা গৈছে। তেওঁলোকে ব্যক্ত কৰিছে, মাতৃ পিতৃয়ে ইতিমধ্যে কান্দি কান্দি তেওঁলোকে কৈছে বা আৰক্ষীৰ ওচৰত সহায় বিচাৰিছে যে তেওঁলোকৰ সহায় লাগে, আৰক্ষীৰ সহায় লাগে। আৰু এনেধৰণেই সকলো খোলা পাব, তেওঁলোকৰ যিসমূহ আচলতে আলমাৰি আছিল বা যিসমূহ তেওঁলোকৰ ব্যক্তিগত সামগ্ৰী ধোৱা ঠাই আছিল সকলো বৰ্তমান সময়ত এনেদৰে উন্মুক্ত অৱস্থাত আছে। কাৰণ যিসমূহ আচলতে দামী বস্তু আছিল বা যিসমূহ ব্যৱহাৰযোগ্য সামগ্ৰী সকলো বৰ্তমান সময়ত লৈ যোৱা দেখিবলৈ পোৱা গৈছে। আৰু তেওঁলোকে ইতিমধ্যে এটা অভিযোগো উত্থাপন কৰিছে যে আচলতে তেওঁলোকৰ যিটো মোবাইল, সবিন বৰ্মন অৰ্থাৎ দীপাংকৰ বৰ্মনৰ পিতৃৰ যিটো মোবাইলটো তেওঁলোকে লৈ গৈছিল, কিন্তু সংবাদ মাধ্যম অহা যেতিয়া গম পাইছে তেওঁলোকে পুনৰ উভতাই দিছে, এনেধৰণৰ অভিযোগো বৰ্তমান সময়ত উঠা দেখিবলৈ পোৱা গৈছে। আৰু সমান্তৰালকৈ আমি দেখুৱাই গৈছোঁ সেই দৃশ্য, সেই পৰিস্থিতি, সেই অৱস্থা ঘৰখনৰ, দীপাংকৰ বৰ্মন হঠাৎ অন্তৰ্ধান হোৱাৰ পাছত 2018 চনৰ পৰা যি ডি বি ষ্টক ট্ৰেডিং নামৰ যিটো প্ৰক্ৰিয়া চলাই আছিল, যিটো প্ৰক্ৰিয়াৰ জৰিয়তে তেওঁ বিনিয়োগকাৰীক সংযোগ কৰাইছিল, সংযোগ কৰাৰ পিছত তেওঁলোকে ব্যৱসায় কৰিছিল আৰু তাৰ পাছত পুনৰ আচলতে যি আচলতে গোটেই প্ৰক্ৰিয়াটো ইতিমধ্যে আপোনালোকক জনাইছোৱে। গতিকে তাৰ পাছতে গোটেই বিনিয়োগকাৰীসকলৰ মাজত হাহাকাৰ লাগিছে, কোনোবাই যদি 1 লাখ তাত বিনিয়োগ কৰিছিল, কোনোবাই 4.5 লাখ, কোনোবাই 10 লাখ, ইতিমধ্যে সৰ্বাধিক 67 কোটি টকা পৰ্যন্ত কোনো কোনো ব্যক্তিয়ে ইয়াতে বিনিয়োগ কৰা ধৰণৰ কথা আহি পৰিছে। আৰু বৰ্তমান সময়ত এনে অৱস্থাই সেই ঘৰখনৰ। আৰু আমি তেওঁলোকৰ মাতৃৰ পৰা ভাষ্য আপোনাৰ পৰা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। মই সংবাদ মাধ্যমৰ জৰিয়তে এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ, তেখেতে যদি য'তে আছে, সুস্থ হৈ আছে, ক'ৰবাত আছে, আমিতো গম নাপাওঁ, তেওঁ ঘূৰি আহক, চবকে হেল্প কৰক, আমাকো বচাওক, মই সেইটোৱে কৈছোঁ। কিবা যোগাযোগ হৈছে আপোনাৰ? একো হোৱা নাই, এতিয়ালৈকে একো যোগাযোগ হোৱা নাই মোৰ। আপোনালোকৰ ঘৰুৱা আচবাব এই পৰিস্থিতিও কেনেকৈ হ'ল? গোটেই মানুহ আমিতো চিনি নাপাওঁ, কিজানি 400-500 মানুহ আহি আৰু বাহিৰৰ বাৰাণ্ডাৰ পৰা হেৰিৰ পৰা গোটেই ঘৰৰ ভিতৰত সোমাই এইবিলাক উৎপাত কৰিছে। সেইবিলাক ক'ৰ মানুহ, ইনভেষ্টৰে নে না কিবা হেৰিয়ে, মই একো নাজানো। তেওঁলোকে কোৱা মতেতো ইনভেষ্টৰে হ'ব লাগে, তেওঁলোকে নিজেই কৈছে আমি ইমান আমাক হেল্প কৰিছে, দীপাংকৰে ইমান পইচা দিছে লাষ্ট মান্থলৈকে বুলি দিছে সিহঁতক, গতিকে নিশ্চয় ইনভেষ্টৰে হ'ব সেইবিলাক পইচাৰ কাৰণে আহি এইবিলাক চব কি কৰিলে আমাক। একো নাই দয়াৰত, মই সেইবিলাক পিন্ধি যাবলৈতো নহ'ল, মই একো নাই নিয়া, মোৰ বেগত কিবা পাৰ্চত পইচা আছিল যদিও চব লৈ গৈছে, অলংকাৰ পাতি একো নাইতো নাজানে, আহি পেলাই মই চাইছোঁ মোৰ ৰুমত একো বস্তুৱেই নাই, চব চুৰ কৰি লৈ গৈছে। যোৱা নিশা কিমান মানুহ আছিল বুলি কৈছে? যোৱা তলততো মই গম নাপাওঁ, মই যেতিয়া থানাৰ পৰা আহোঁ 10:30 বজাত ৰাতি, তেতিয়া মই চিৰি দি আহোঁতে মোৰ পিছে পিছে কেইজনমান আহিছে ঘৰৰ ভিতৰতো, তেতিয়া কিজানি নাই বুলিলোঁ 50-60 জন মানুহ মোৰ ঘৰৰ ভিতৰত। কি কৰিলে নিশাটো তেওঁলোকে? গোটেই নিশাটো সেইবিলাক হেৰাচমেণ্ট কৰি থাকে, আমাক ইমান গালি গালাজ গোটেইখন কৰি থাকে, ক'তো যাব নিদিয়ে, বাথৰুমত গ'লেও মোক পিছে পিছে যাব, এও কৈছে ৰাতি বোলে মদো খাই ভাত বনাই নিজে নিজে চব কৰি আছে সেইবিলাক।
এইবিলাক চব কি কৰিছে এইবিলাক ঘৰটোত এটা অবৰ্ণনীয় পৰিস্থিতি বৰ্তমান সময়ত। আৰু আমি আৰু এটা ৰুম যদি দেখুৱাবলৈ চেষ্টা কৰোঁ, আৰু এটা শুৱনি কোঠা তেওঁলোকৰ, যিসমূহ তেওঁলোকৰ লকাৰ আছিল, লকাৰো বৰ্তমান সময়ত ভাগি থকা আমি দেখিবলৈ পাইছোঁ। এটা লকাৰ যদি আমি দেখুৱাব চেষ্টা কৰোঁ, লকাৰটো বৰ্তমান সময়তো ভাগি আছে। অৰ্থাৎ দীপাংকৰ বৰ্মনৰ ওচৰত যিসমূহ বিনিয়োগকাৰী আছিল বা যিসকলে তেওঁৰ যিটো প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈছিল, প্ৰক্ৰিয়াটোৰ লগত জড়িত হোৱাৰ পাছত তেওঁলোকে কোটি কোটি টকা বা লাখ লাখ টকা বিনিয়োগ কৰা দেখিবলৈ পোৱা গৈছিল। গুৱাহাটীৰ বিভিন্ন প্ৰান্তৰ লোকে যোৱাকালিৰ দিনটোত বা পৰহি দিনটোত আমি সমান্তৰালকৈ দেখুৱাই আহিছোঁ যে পাণবজাৰ থানাত যোৱাকালিৰ দিনটোত ভিৰ কৰা দেখিবলৈ পোৱা গৈছিল, য'ত মনালিছা দাসক, অৰ্থাৎ যিগৰাকী দীপাংকৰ বৰ্মনৰ প্ৰেমিকা, প্ৰেয়সী বুলি কোৱা হৈছিল, মনালিছা দাসক ৰখা হৈছিল, সেইখন থানাত ভিৰ কৰা দেখিবলৈ পোৱা গৈছিল। সমান্তৰালকৈ এই ঘৰটোতো যোৱাকালিৰ দিনটোত মানুহ দেখিবলৈ পোৱা গৈছিল। তাৰ লগতে যিটো বৰা ছাৰ্ভিছত আচলতে তেওঁলোকৰ যিটো হেডকোৱাৰ্টাৰ বা হেড অফিচ, মুখ্য কাৰ্যালয় আছিল বুলি তেওঁলোকে দাবী কৰিছিল, তাতো বিভিন্ন ধৰণৰ বিনিয়োগকাৰীসকলে, বিভিন্নজনে তাত উপস্থিত হৈ তেওঁলোকক আচলতে অফিচৰ বাহিৰত অপেক্ষা কৰা দেখিবলৈ পোৱা গৈছিল। আৰু কালি নিশা ভাগলৈকে আচলতে এখন FIR এটা গোচৰো তৰা দেখিবলৈ পোৱা গৈছে। গতিকে গোটেই কথাখিনি আজিৰ দিনটোত কিমান দূৰ আগবাঢ়িব বা কিমান আচলতে ফলপ্ৰসূ সিদ্ধান্ত এটা বা যি আচলতে কিমান পদক্ষেপ ল'ব পাৰিব আৰক্ষীয়ে, গোটেই কথাখিনি লক্ষণীয় হ'ব। আৰু যিহেতু ঘৰখনত দুজন ব্যক্তি বৰ্তমান সময়ত থাকে, দীপাংকৰ বৰ্মনৰ পিতৃ ছবিন বৰ্মন আৰু তেওঁৰ ছবিন বৰ্মনৰ পত্নী অৰ্থাৎ দীপাংকৰ বৰ্মনৰ মাতৃ, গতিকে বৰ্তমান সময়ত তেওঁলোকৰ জীৱনৰ প্ৰতিও এক প্ৰকাৰ ভাবুকি মাতি অহা যেন হৈছে। গতিকে দীপাংকৰ বৰ্মনে আচলতে ক'ত আত্মগোপন কৰিছে, তেওঁ দেখিছেনে নাই গোটেই কথাখিনি বৰ্তমান সময়ত প্ৰশ্ন আৱৰ্তত সোমাই পৰিছে। সমান্তৰালকৈ এওঁলোকৰ জীৱনৰ প্ৰতি যিটো ভাবুকি নামি আহিছে, যি প্ৰাণৰ সংঘাত ভুগিব লগা হৈছে বুলি ক'ব লাগিব এক প্ৰকাৰ, গতিকেলৈ গোটেই কথাখিনি আচলতে ক'ত শেষ হ'ব বা সামৰণি ক'ত পৰিব, দীপাংকৰ বৰ্মনে আহি তেওঁ আত্মপ্ৰকাশ কৰিবনে বা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিবনে, যিসকল বিনিয়োগকাৰী আছে তেওঁলোকে নিজৰ ধনসমূহ ঘূৰাই পাবনে, বৰ্তমান সময়ত গোটেই কথাখিনি আচলতে ৰহস্য আৱৰ্তত আৰু অতি ৰহস্যঘন প্ৰত্যেকটো মুহূৰ্ততে হৈ যোৱা দেখিবলৈ পোৱা গৈছে।